এয়া ৰাতিপুৱা ৰাতিপুৱা আজি শিখোৱা খা খাই আমি ডিউটি আৰম্ভ কৰিছোঁ। বাকী বোলো কেনে আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ নেকি? বাকী চাওক আপোনালোকে এয়া আমাৰ মানুহে কিমান কাম কৰিছে চাওক। আমি তিনিজন বহি আছোঁ হাঁহি পাতি, বঢ়িয়া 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 সেই কাম নাইকিয়া বঢ়িয়া বঢ়িয়া দৰকাৰী মানুহ। বাকী এজনৰ শিক্ষক হোৱা ষ্টাইলো দেখিছে না আপোনালোকে? বাকী বতৰটো ঠাণ্ডা আজি ভাল লাগিছে, বতৰটো বহুত বেলেগকৈ আজি বিৰাট মজা লাগিছে, আজি দেখি কাম কৰি মজা লাগিছে। আজি এটা যুঁজ ৰাতিপুৱাই ৰাতিপুৱা আমাৰ কামৰ আৰম্ভণি ৰামকাক লৈ লগত দেখিলে ৰামকাক লৈ কি মজা। আজি ঠাণ্ডা ঠাণ্ডা আজি বতৰো ভাল লাগিছে, কাম কৰিও ভাল লাগিছে। আৰু ৰাতিপুৱা এতিয়া কাম কৰাও নাই বাৰু, কাম যে আহিছোঁ এতিয়া কৰিম আৰু। এয়া আমাৰ এতিয়া উঠিব এতিয়া দুই লগ খেলা পিছফালে এইজনে সেইজন যিজনে আপোনালোকে ভাবিছে সেইজনে সেইজন আমাৰ ষষ্ঠখন দিল্লী হস্পিটেল কোনোবা চিধাদি যাম নি অঁ এইখিনি সেইখিনি আগলৈ চোৱা খেলা মেলা আছে ফটোখন পাই থৈ দিয়া। এইটো মানে আপোনাৰ হেৰিও কি আছে গম পাইছে নাই? এইটো চলি আছে আমিও গৈ আছোঁ, বস্তু এটা লৈ দিবলৈ গৈ আছোঁ গাড়ীখন দেখাম চাইডত বুজি দিওঁ। আমি এতিয়া আৰু বুজিলোঁ লৈ দিবলৈকে এইখন গাড়ী তোমাক এইখন লৈ দিলে আকৌ আকৌ কাম আছে নহয় আকৌ দিন লাগি দিব। আৰু তেনেকৈয়ে আজি দিনটো কামৰ আৰম্ভণি আৰু তেনেকৈয়ে সদায় কৰি তুলিব লাগিব। আৰু বাকী তেনেকৈ কৰিবলৈতো লাগিবই ন, নিজে চলিবলৈতো। আৰু বাকী যেতিয়া শিকিলোঁ যেতিয়া এইখনকে চলা মেলি খাই থাকোঁ আৰু দুই পইচা। বাকী পইচাটো মানুহ লাগিবই চলিবলৈ, নহ'লেতো পইচা নহ'লেনো মানুহ কি হ'ব ন? আৰু তাকে বাকী ডিউটিও নিজৰ ডিউটিও কৰোঁ, তাৰ মাজতে এইবোৰ লোকে ভিডিঅ'বোৰ কৰি কৰি মানে মোৰ মোবাইলটো দি দিওঁ যাতে মোৰ ভিডিঅ'বোৰ কৰি কৰি ধুনীয়াকৈ চবেই দিয়ে মোক। মই ৰাতিয়ে এইবোৰকে মিলাই মিলি আৰু আপোনালোকক দেখাওঁ আপোনালোকক বা মই কৰিছোঁ সেইটো নহয় আচলতে এনেই কিনো কৰোঁ আমি সেইটোকে দেখাওঁ। আৰু ধৰক ইউটিউবত ছেভ হৈ থাকিলে মানে ধৰক আপোনাৰ মোবাইলৰ পৰা ডিলিট হৈ গ'লোঁ কেতিয়াবা মই ধৰক কেতিয়াবা মই খুলি পেলাই মোৰ মোবাইল নামটো চাৰ্চ কৰিলেই মোৰ ওলাই যাব গোটেই ভিডিঅ'খিনি। সেইকাৰণেও ভিডিঅ'বোৰ থৈ দিওঁ একচুৱেলি, কিবা ফেমাছ হ'ম যে কিবা হেৰি হ'ম যে সেইবিলাক নহয় ন, আচলতে এনেই টাইম পাছ কৰি থাকোঁ, কামৰ মজা এটাও আহে, তাৰ মাজতে এনেকৈ চলি থাকোঁ আৰু এইবিলাক। বাকী আপোনালোকৰ চব ভিডিঅ'বোৰ মানে কিবা দাম দিলেও দাম দিব লাগে বঢ়িয়া বঢ়িয়া বঢ়িয়া। এইটো ডাউনলোড কৰিবলৈ মানে দৌৰ দিয়ে আকৌ এতিয়া দৌৰ দিয়ে দি তাৰপিছত দেখামগৈ তাত গৈ কি কি কৰে। এজনে আজি পুৰা চিখৰ কাৰণে আজি পুৰা এজনক চাব আজি সেই দেখাম হৈ গৈ এজন চিখৰ কাৰণে যান পানী দিছে আজি হোৱাই লৈ তাক মানে চিখৰ উলিয়াই সেইটো ৰাম তাত ৰাম ছোৱালী আৰু ৰাম একে লগ হ'বলৈ মানে আমাৰ গেংটো আজি আমি একেলগে আছিলোঁ আপোনালোকে ধুনীয়াকৈ ফটোখন চাই লাইক এটা কৰিব দেই ফটোখন চাই এইকেইজন মানুহ আপোনালোকে দেখিছে নেকি ক'ৰবাত বাকীয়ে আৰু কাম এনেকৈয়ে হৈ থাকে দুই এটা চবেই মিলা মিলিকৈ চবেই কাম কৰি থাকে আৰু বাকী এইখিনি কলম কেনেকৈ চুটি কৰি দিছে মই যিমানটো পাৰো দি দিলোঁ আৰু পুৰা ৰাতিপুৱা আজি ঠাণ্ডা বতৰ মানুহবোৰ পূৰা ব্যস্ত পূৰা ব্যস্ত পূৰা ব্যস্ত ঠাণ্ডা বতৰ পূৰা ব্যস্ত পূৰা লাগি থাকে বেলেগ বেলেগ বাকী অলপো ৰাম পাই ইপাৰ দিছোঁ এই এইবিলাক সব চাই নালাগে লাগি আছে আৰু এতিয়া আমি যে পাৰ কৰিছোঁ সুধিলোঁ সুধিলোঁ তাকে আৰু চাওক আপোনালোকে বঢ়িয়া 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 বুজিছে নাই এইজনে হেলমেটটো ভৰাই পিন্ধি এয়া আমাৰ ডিউটি প্লাণ্টৰ ৰাতিপুৱা ৰাতিপুৱা ট্ৰেইনৰ গাড়ী খুলি আছে আজি মোক মানে ৰৌপাৰ ঔপাতৰ সেইবোৰ কৰিবলৈ
বাকি আপোনাকো দেখা গৈ আছো এও পাটো তো পাটো তেই আছে থাকে আও ইয়ে লুট কৰে ইয়াত তালা বলিব হাইট তালা বলিব হ'ব ভাল লাগিছে দুজনক দেই একদম বান্দৰটো কম লাগিছে দুটাই এই বিপ্লৱ গুচি গেলি বঢ়িয়া বঢ়িয়া বাইবল লগাবলৈ যাওঁ লগাব লগাই মেলি যাম আৰু আমি যাম মানে যামেই আৰু এটা ৰিং বনাই আছে ৰিংটো প্ৰথমে এনেকৈ পঢ়িলে আকৌ বুলি বাইবল গ'লো আৰু বাকী আজিলৈ বাই বাই ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো